মাছ ধৰিবলৈ গ'ল, মোৰ সদায় ভৰিত ঘাইলে হ'ল, তেজ ওলাই গৈছে। এতিয়া আমি এই মাছত পুখুৰী মাছ সিঁচিম, মাছ সিঁচিম, তাকে চাওঁগে জেগাটোত পাৰ হৈ যাব লাগিব এইফালে। অ' চিচা দিছা নাইতো, পথাৰ কাৰণে কাৰণে এইটো গাঁৱলীয়া পৰিৱেশবিলাক বহুত ভাল লাগে, মই ভাল পাওঁ। মোৰ ঘৰ গাঁৱতহে আৰু, এই মজা লাগে, বহুত মজা লাগে। ৰ ল'ৰা বোকা চোকা আছে নি, গাঁৱৰ বোকা পৰিলোঁ কিনো, কি মজা লাগে কৈছিলে, বহুত বঢ়িয়া লাগে এইবিলাক জেগাত। মাছ ওলাই মাছ ওলাব, এইখিনি মাছ ওলাব নহয়, পানী বেছি নহয় আকৌ, সিঁচিব পাৰি হয়, সিঁচিব পৰা যাব, ওলাবনে মাছ বাৰে ওলাব, এই আগৰকণ সিঁচিব পাৰিম, এতিয়া আগৰণ সিঁচিম, এইখন এইখন সেই আগৰখন এতিয়া পাৰ হৈ যাম কেনেকৈ, জোতা খুলিব লাগিব, এই জোতা থৈ যাওঁ এতিয়া নহ'লে, হা জোতা চাচ থৈ যাওঁ, বোলা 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 তুমি আগত বোলা, ৰাগ গৈ মাছটো চালা নপৰিলে হৈছে, ঐ ইয়াতো মাছ আছে, মাছে মাৰিছে ইয়াতে, সাপ চাপ নাথাকিলে হয় দেই, এতিয়া ওলাব মাছ, অ ওলাব মাছ, ফুৰা ফুৰি আছোঁ, চেণ্ডেলো চুৱে সিফালে নাযাওঁ, সেইফালে হাতত সাপ চাপ ওলাব, কালাই জংঘল যেতিয়া বাগান আছে বোলে, তই এইকণে সিঁচিম তেতিয়াহ'লে, সেইকণে সিঁচিম, এই এই খাটো ওলাব, এই খাটো ওলাব নেকি, ঐ হা এইকণতে ওলাব নেকি, অঁ অঁ হ'ব বোলা, লুঙি চুঙি পিন্ধি আহোঁ, এতিয়া আমি কি হয় বস্তুটো জেগাটো চাই ল'লোঁ, তাৰপিছত আমি ইয়াৰ মই লুঙিটো সিঁচি পিন্ধি আহোঁ, পিন্ধি তাৰপৰা সিহঁতৰ খেতি কৰা মাটিখিনি, এইখিনি পা এইবোৰ খেতি কৰা মাটি চাওক, ধানৰ মাজে মাজে এই মস্তি আহিছে, আগত ডাঙৰ হ'লে এটা আছে, আমি এটা কাম কৰোঁ, এইখিনি পানী বহুত আছে নি বাৰু, এইখিনি নামি যাব পাৰিব, আজি বৰষুণ দিয়া কাৰণে পানী বাঢ়িলে, নহ'লে নহ'ল, আজি ডাঙৰ বৰষুণ দিলে এই এইটো সিঁচি দিছে, সিঁচিছে এইটো সিঁচিয়ে থাকোঁ আমি, বহুত দিন হ'ল সিঁচা, মাছ ওলাব কিমান, দহ দহ নহয়, এইখন দহ বেছি নাই, এতিয়া মাছ বা আছে নাই, এনেই সিঁচি পেলাই আকৌ মনটোৱে বেয়া লাগিব, মিছনটো চুৰ কৰি দিওঁ পৰা বোলা, পাকিখিনি পিছত দেখাই আছোঁ, এতিয়া মাছটো লাহনী চাহনী লৈ আহোঁগৈ, ৰাখিছোঁ, পানী ঘোদা হৈ গৈছে, টেঙামৰা হেৰি চেৰি ঢেকীয়া এইবিলাক আনিলেই, মাছে খতি এতিয়া সিঁচিবলৈ যামহে, এজনে গোটালেই মাছ খাবৰ কাৰণে, এতিয়া পটম পটমত গোটাই মেলি পূৰা দিম আৰু, মাহেইটো শ্বৰ্টকাট মাৰিলে ভাল দেই, শ্বৰ্টকাট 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 হোলাই হোলাই বোলে এহোলা হৈ গ'লোঁ, ইয়া এই আলি আলিয়ে গৈ থাকো, জেগাটো পালোহিয়ে, হা চাই থাকিব ভিডিঅ'টো, লাইক চাইক কৰি দিব দেই, সৰুকণ চাইগৈ নেকি, প্ৰথমতে সৰুকণ চাই মানে এইখিনি পিছত খেলিম, এইখিনি মানে বহুত কষ্ট আছেতো, এইখিনি পিছত সিঁচিম, আমি আগত আছে সেইখিনি আগতে সিঁচি আহোঁ, ইয়াৰ আগে আগে গৈছে, মই পাছে পাছে মানে মই এই নতুন জেগা লোকৰ জেগা নহয়, ভাল নালাগে নহয়, ভাবি ভাবিও লাগে অকণমান, মানে কি আৰু, হা ঠিক আছে এইখিনিতে আমি আৰম্ভ কৰিম, এতিয়া এতিয়া লেহেতি মাৰিম, এই একচুৱেলি কোনোবাই সিঁচি গৈছে গম পাইছা তুমি, সিঁচিলে আৰু কালি পানী হ'ল নাই, থাকিব পাৰে নাথাকিব পাৰে, আমাৰ আমি কথাটো কৰি লওঁ,
Magur. Magur kela. Magur. Sah, magur mas, dekil ne magur. Tad hori lu magur sah. Ya mau bit lagi so, ini 50 tahun ya bu, 50 balding, mau 50 balding. Aku lapor nana kamu deh. Ini sebelum itu mas kita pernah mau lapor. Ada bulan aku malu. Thank you.
Kudu bhai. Bhaisa, bhaisa ni. Kulit kulit masuk ya, mas. Kesana. Di kesana kau ini khusus Kayaknya gue masuk sini yuk. Iya, ini nasi. Kayaknya. Mas, dona ada teknik aja. Udah kembali semua. Kemana sama sudah, no? Asana? Ada mas buah saya gak tuh kemarin. Ini berteman dia mas kalau curah mas ta, gue magu mas ta, pagi kita gue ya kau. Dulu dulu. Kali jamnya kau pasang. Pasang pasang dong. Dia kuliah berada dong. Ada kok kalau bisu. Oh. Mas kisil bawa ke teman mas palu baru. Nah mulai bagus lagi jayo. Ini kisah saya bagus dia. Mas kerja tanah ini masa tahu. Rasta. Masa gue tak tahu. Sangsi. Sob jagat mas tuh ha, tanu jagat bahut bisnis mas. Kau tanah ini masa jani. हाँ की क्या है मास अपने को मुहरा भोल खा रहे हो तेरे को लगे से हाँ भोल खुमाए को Gracias.